নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। ডি এম ই অসমৰ পৰা কেইটামান খুব ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। প্ৰথম কুৱেশ্যনটো চাওক যে মিল্ক কণ্টেণ্টছ হাউ মাছ পাৰ্চেণ্টেজ অফ ৱাটাৰ ইন, অৰ্থাৎ গাখীৰত সাধাৰণতে কিমান শতাংশ পানী থাকে এইটো সুধিছে। প্ৰথম অপশ্যন আছে 67, খ বিত আছে 77, চিত আছে 87 আৰু ডিত আছে 97। এতিয়া আমি যদি চাওঁ গাখীৰত সাধাৰণতে কিমান থাকে, 87% গাখীৰত সাধাৰণতে পানী থাকে, গতিকে আমাৰ এইটো হ'ব ৰাইট আনচাৰ 87। 87% যি আমি অসমৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এইকেইটা, আপোনালোকে যদি কাৰোবাক ই বুক লাগে তেতিয়াহ'লে যোগাযোগ কৰিব অতি সোনকালে। খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এইকেইটা ডি এম ই যি আমাৰ 2000 পোষ্ট আছে, সেই পোষ্টকেইটাৰ বাবে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং ডিজিজ ইজ কজড বাই বেক্টেৰিয়াম য়াৰচিঙ্গা পেটিছ, অৰ্থাৎ আৰচেনিয়া পেটিছ বেক্টেৰিয়া বিধৰ দ্বাৰা নিম্নলিখিত কোনবিধ বেমাৰ হয়। প্ৰথম আছে লেপ্ৰিচি, এন্থ্ৰাক্স প্লেগ, লেপ্ৰিচিক্স, এন্থ্ৰাক্স প্লেগছ আৰু ডেংগু, আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব প্লেগ। ৰাইট আনচাৰ হ'ব প্লেগ হ'ব ইয়াৰ ৰাইট আনচাৰ প্লেগ, গতিকে আমি ৰাইট আনচাৰ হ'ব প্লেগ। নেক্সট কুৱেশ্যন, ব্লু ভিট্ৰিয়ল বুলি কোনটো কেমিকেলক কোৱা হয়? ব্লু ভিট্ৰিয়ল ইজ এনাদাৰ নেম অফ হুইচ অফ দ্য ফলোয়িং? আমাৰ ইয়াতে প্ৰথমতে আছে আপোনালোকৰ ছডিয়াম ক্লৰাইড আছে, প্ৰথম আছে ছডিয়াম ক্লৰাইড, বিট আছে কপাৰ অক্সাইড, কিট আছে মেগনেচিয়াম অক্সাইড আৰু ডিট আছে কপাৰ ছালফেট, গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব কপাৰ ছালফেট। কপাৰ ছালফেটটো হৈছে ব্লু ভিট্ৰ অইল। নেক্সট কুৱেশ্যন, তিনি বাব্লিছ আৰ পাৰ্ফেক্টলি ছেপাৰেল বিকজ অফ, তিনি বাব্লিছ পাৰ্ফেক্টৰী স্পিৰিকেল নিম্নলিখিত কোনটো কাৰণত হয়? এটা হৈছে ছালফেট টেনচন, এটা হৈছে ছালফেট টেনচন আৰু এটা আছে প্ৰেছাৰ, এটা আছে গ্ৰেভিটি আৰু এটা আছে ভিস্কোসিটি, আৰু ইয়াৰ ৰাইট আনচাৰটো আমি কি ক'ম, ছালফেট টেনচন। নেক্সট কুৱেশ্যনটো, এই ডাইপইড ইজ ইউনিট অফ পাৱাৰ অফ, ডাইপইডৰ হ'ল শক্তিৰ একক, কোনটো শক্তিৰ একক সুধিছে? এটা আছে ফৰ্চ, এটা আছে ফৰ্চ ফৰ্চ আছে কাৰেণ্ট আছে আই শ্লাইজ আছে লেন্স আছে, আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব লেন্স। লেন্স হ'ল ডাইপট্ৰ ইজ ইউনিট অফ পাৱাৰ, গতিকে ইয়াৰ আনচাৰটো হ'ল লেন্স পালোঁ। নেক্সট কুৱেশ্যন, দ্য ষ্টাডি অফ ফ্লাৱাৰ ইজ নোন এজ, যিয়ে মানে কি কৰে ফুলৰ বিষয়ে অধ্যয়ন কৰে তাক কি কোৱা হয়? ফেৰানলজি, এন্থ্ৰলজি, ফেনলজি, এন্থ্ৰলজি, এগ্ৰষ্ট্ৰলজি, পেনলজি, আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব আপোনালোকৰ এন্থ্ৰলজি, ইয়াৰ ৰাইট আনচাৰ হ'ব এন্থ্ৰলজি। নেক্সট কুৱেশ্যন আছে আমাৰ, দ্য পি এইচ ভেলু অফ হিউমেন ব্লাড ইজ, কি কৈছে যে মানুহৰ যি সাধাৰণ তেজৰ মান আছে সেই মানটো কিমান হৈছে? প্ৰথমটো আমাৰ আছে 6.6, প্ৰথম আছে 6.6 আছে, 7.2 আছে, 7.4 আছে, 7.8 আছে, আৰু আমি জানো যে যি আমাৰ সাধাৰণ তেজৰ পৰিমাণ সেইটো হৈছে 7.4। নেক্সট কুৱেশ্যন,
হিমোগ্লোবিন ইজ এ হিমোগ্লোবিন কি সুধিছে নেক্সট কুয়েশ্চন আমাক সুধিছে যে হিমোগ্লোবিন কি প্ৰথম অপশ্যন আছে প্ৰটিন বিত আছে কাৰ্বহাইড্ৰেট চিত আছে ফেটছ ডিত আছে ভিটামিনছ আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব প্ৰটিন ইয়াৰ ৰাইট আনচাৰ কি হ'ব প্ৰটিন হ'ব নেক্সট কুৱেশ্যন দ্য ভিটামিন ডেট ইজ মোষ্ট ৰেপিডলি মেনুফেকচাৰ্ছ ইজ আৱাৰ বডি ইজ নিম্নলিখিত কোনবিধ ভিটামিনে নিজে উৎপাদন হয় আমাৰ দেহত প্ৰথম আছে আপোনালোকৰ ভিটামিন এ ভিটামিন এ আছে ভিটামিন বি আছে ভিটামিন চি ভিটামিন ডি আছে আৰু ইয়াত আমি ৰাইট এনচাৰটো যদি চাবলৈ যাওঁ তেতিয়াহ'লে ভিটামিন ডিটো হৈছে নিজেই উৎপাদিত হোৱা এটা ভিটামিন যিটো আমাৰ সূৰ্যৰ শক্তিৰ সহায়ত পাওঁ চানডে বুলি কওঁ তাৰপিছত আছে যে এচিডে আমাৰ শৰীৰত দুৰ্বলতা সৃষ্টি কৰে কি এচিডে এটা আছে লেক্টিক এচিড পাইৰুভিক এচিড বেনজোইক এচিড আৰু ইউৰিক এচিড আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব লেক্টিক এচিড ৰাইট আনচাৰ কি হ'ব লেক্টিক এচিড নেক্সট কুৱেশ্যন যে হুইচ অফ দ্য ফলোয়িং ইজ নন ৰিটেইল ডেটছ আৰ হিউমেনছ লিকুইড এট ৰুম টেম্পাৰেচাৰ অৰ্থাৎ নিম্নলিখিত কোনটো অৰাটো যি কঠোৰ উষ্ণতাত তৰল হৈ থাকে সেইটো সুধিছে আমাৰ যে নিম্নলিখিত কোনটো অৰাটো যিয়ে কঠাৰ উষ্ণতাত তৰল হৈ থাকে সেইটো সুধিছে প্ৰথম কুৱেশ্যন আছে ফসফৰাইজ আছে প্ৰথম কুৱেশ্যন অপশ্যন বিত আছে ব্ৰমিন চিত আছে ক্লৰিন আৰু ডিত আছে হিলিয়াম আৰু ইয়াৰ ৰাইট এনচাৰ হৈছে ব্ৰমিন হৈছে ইয়াৰ ৰাইট এনচাৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং পেয়াৰ ইজ নট কাৰেক্ট মেটছ তলৰ কোনটো সঠিক হৈ মিলা নাই এমোমিটাৰ ওৱান স্পিড এমোমিটাৰ ওৱান স্পিডটো মিলি আছে নেকি নাই এমোমিটাৰ ইলেক্ট্ৰিক আছে টেফ্ৰ'মিটাৰ প্ৰেচাৰ আছে পাইৰ'মিটাৰ হাই টেম্পাৰেচাৰ আছে খালি এইটো ৰাইট এনচাৰ এইটো হ'ব এনোমিটাৰ ওৱান স্পিড নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ মেথড ইজ ইউজ টু স্প্ৰে ছেপাৰেট ৱাটাৰ ফ্ৰম এলকহল ৱাটাৰ মিক্সাৰ এলকহল পানীৰ মিশ্ৰণৰ পৃথক কৰিবলৈ নিম্নলিখিত কোনটো পদ্ধতি ব্যৱহাৰ কৰা হয় এটা আছে ডেক্টনেশ্যন এটা আছে ইভাপৰেশ্যন ছাবলিমেশ্যন ডিষ্টিলেশ্যন আৰু ইয়াৰ ৰাইট এনচাৰ কি হ'ব ডিষ্টিলেশ্যনটো ৰাইট এনচাৰ হ'ব নেক্সট কুৱেশ্যন মানুহৰ শৰীৰত ৰোগ প্ৰতিৰোধ প্ৰণালী বিকশিত কৰে কোনটোৱে কৰে এটা আছে এণ্টিজেন এণ্টিবডি এনজাইমছ আৰু হৰমনছ আৰু ইয়াৰ আমি যেনে ৰাইট এনচাৰটো চাম যদি কি হ'ব এণ্টিজেনছবিলাকে কি কৰে আমাৰ এণ্টিবডি সৃষ্টি কৰে নেক্সট কুৱেশ্যন এ মেন কেন নট চি ক্লিয়াৰলি বিয়ণ্ড 10 meters দ্য ডিচিজ ই চাফাৰ কৰে এজন মানুহে 10 meters দূৰত স্পষ্টকৈ দেখিব নোৱাৰে তেওঁ কি ৰোগত ভুগি আছে অপশ্যন এ মায়'পিয়া বি ফাৰ ছাইটছ গি কণ্ট্ৰাক্টছ আৰু ডি হাইপাৰ মেট্ৰ'পিয়া আৰু ইয়াৰ এনচাৰ হৈছে মায়'পিয়া হ'লে কি হয় মানুহ এজনে মানে কি দূৰৰ বস্তু মানে কি দেখিব নোৱাৰে